Hey guys, welcome to my YouTube channel KR Assam. My Kamal Ras, aru etia moi asu Guwahati. So aji video to hobo goi ase dhum dhamaka. To ratipa bhat khai amar journey start and mul logot ase Dhimaraj Dalangphu. Hey guys, so moi etia asu Ganeshguri aru gari sound bahut so bichi kona na jabo Ganeshguri pura etia ami jam Kasari tat roofeay to se etu sabule. This is Guwahati. So guys, I'm here. City bus is at the ticket. Ticket to Kiman Bara. How many price? So guys, Kevin already started. So I'm here. I'm direct by which in it. I'm here. So do the ticket. কিমান দুনিয়া লাগিছে আৰু এটো আছে গুৱাহাটী চিটিৰ পৰা গুৱাহাটী চিটি কাছাৰীৰ পৰা উত্তৰ গুৱাহাটী লৈকে 1.8 কিলোমিটাৰ ব্ৰহ্মপুত্ৰৰ ওপৰত যাব লাগে তো আমি এতিয়া যাবলৈ ৰেডি হৈছো দেন আমাৰটো আহি ৰেডি হৈ আছে বলক আমি এতিয়া ইয়াৰ পৰা ভিডিওটো ভালকৈ ষ্টাৰ্ট কৰিছো আৰু চাই থাকক লাইক কমেন্ট শেয়ার সাবস্ক্রাইব কৰিব তো আমাক তো গাইছ আমাক লৈ গৈ আছে 6 নম্বৰ ফ্লৰত এ আমাৰ টিকেট আৰু লৈ তো আমি এতিয়া গৈ আছো এটোৰ ভিতৰত লগাই দিছে পুৰা দৰজাটো আৰু এতিয়া গৈ থাকি এনেকৈ চাই চাই এনগেজ গুৱাহাটীক বাই বাই কৰি এতিয়া আমাৰ উত্তৰ গুৱাহাটীৰ পিনে 8 মিনিটৰ এই যাত্ৰা আৰম্ভ হৈ গ'ল আৰু কিমান ধুনীয়া ভিউ আহিছে ইয়াৰ পৰা আৰু যেতিয়া আমি উমানন্দ মন্দিৰৰ ওপৰত যাম সেইটো ভিউটো চাব আৰু ভাল লাগিব Ropeway already started হৈ গ'ল তো আমাক লৈ গৈ আছে এইটো পুৰা ব্ৰহ্মপুত্ৰ নদীৰ মাজেদি Life was kind of experience level like a canoe. Hey, focus, hello. Cameraman, jaldi focus, karo. Pani jahaz ko. Toh guys, finally paye gol Umananda Island. Aur ito asli prithvi pe atat island bili koi. Aur ek kiko island bili I was able to get a call. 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 I was আমি গৈ আছো ইয়াত আছে বাই বাই গট চেক দিস ভি গুৱাহাটী ধানগেজ পানীৰ ওপৰত 8 মিনিট যাত্ৰা কৰাৰ পিছত উত্তৰ গুৱাহাটী হৈ পাই গলো এণ্ড এতিয়া ইয়াৰ পৰা আকৌ ৰিটার্ন হোমে অল পিছত সো ইয়াৰ গৈ পিনে মই আৰু কেটমান ভাল ভাল ক্লিপ লৈ পিনে আপোনালোকক দেখুৱাই আছো এনেকৈ আমি আহি পালো উত্তৰ গুৱাহাটী So, I'm going to go to the house. So, I at all of them bohim. I am at all of them bohim. I go to the
সো গাইজ, এই তলত এটা মন্দির আছে, তো আমি মন্দিরটো নাযাওঁ, এতিয়া আমি রিটার্ন গুছি যাম, কারণ আমার মকসদ আছিলে রোপওয়ে এটোৰ আহাৰ, তো আমি আহিলো আকৌ রিটার্ন। তো ইয়াত আপুনি দুঘণ্টা টাইম পাই যাব, আর আমার তলতো মানে মন্দির এটা আছে, চাহ তাহ খাবলে কিনা কিনি আছে, চাহ তাহ খাব পারে, দোকান কেটামান আছে, আর ইয়াত স্কুটি পায়, স্কুটি লো পিনে অল্প ইপিনে ইপিনে ঘুরবও পারে রেন্টত লো পিনে। তো আমার মানে টাইম নাই যেহেতু, ট্রেন আছে, আকো ট্রেনত যাম। এইটাই আছিল আমার গুয়াহাটি রোপওয়ে। বহুদিন আগতে মানে যেটা ফার্স্টতে ওপেন হয়েছে তেতিয়া ভাবিছিল আহিম বলে, সো আজি আহিব পাইলো। ইয়াতো ফিলিং দিব দাদা, কেনেকুয়া লাগিল আহি পিনে, কেছে লাগে? বহুত ভাল লাগিছে। তো যাওঁতে আমাৰ মানুহ কম, আহোঁতে মানুহ বেছি আছিল, এণ্ড এইটো অলৰেডি 10জনমান কেপাচিটি আছে, 10জন, আৰু বাকী কেইটা মানুহ মানে দুঘণ্টা টাইম পায় ন, তো সিহঁত মানে তলত আছে, কিবাকিবি বজাৰ কৰিব, মন্দিৰ যাব, চ' আমি এতিয়া আকৌ ৰিটাৰ্ণ হৈ আছোঁ। তো গাইছ, উমানন্দ মন্দিৰত আহিবলৈ আপুনি ফেৰী পাই যাব, ফেৰী দি আৰামত আহি যাব, উমানন্দ মন্দিৰটো দৰ্শন কৰি আকৌ গুচি যাব, আৰু ফেৰীত আই হোপ 50-60 টকামান লয় চাগে। ফেনটো যে চলি আছে কি বেটেৰী, তো বেটেৰীত ফেন চলি আছে, তাতে গৰম নালাগে, ধুনীয়াকৈ বতাহ খাব পাৰে। এতিয়া মানে উৰাটো ওপৰ হৈছে, তেনেকৈ উঠি পিনে একদম অলপ নামি আহে, বহুত মজা লাগে, ভয় নালাগে, মজা লাগে। জাষ্ট ফাইনেলি আহি পাই গৈছোঁ আকৌ ৰিটাৰ্ণ, এতিয়া আমি যাম, লিফ্ট খুলি দিছে আমাৰ কাৰণে। দেন গাইজ, ৰোপৱে উঠাৰ সপোন আছিল, সপোন মানে চাম আৰু, গৈ থাকিম কিবা কিবি আৰু ভাল ভাল ভিডিঅ' যিমান পাৰোঁ দি দি গৈ থাকিম, তেনেকুৱা অসমৰ গোটেই অসম ঘূৰি ফুৰিম ঘূৰি ফুৰিম। তো ছাবস্ক্ৰাইব কৰা নাই, ছাবস্ক্ৰাইবটো কৰি দিব। ঠিক আছে, ৰেলৱে ষ্টেচনতকৈ বেছি দূৰ নহয় ৰোপৱেটো ঘূৰি আছে, তো আপুনি ডাইৰেক্টলি ৰেলৱে ষ্টেচনত যদি কেতিয়াবা আহি ভোৰ হৈ আছে তেনেহ'লে অলপ গৈ পিনে ঘূৰি আহিব পাৰে ইয়াৰ পৰা। ধান গাইছ, আমাৰ টিকেট হৈ গ'ল, যাওঁতে টিকেটটো কাটি লৈছোঁ, আহোঁতে কিন্তু টিকেট কাটা নাই, আহোঁতে টিকেট কাটা নাই, ফ্ৰী ফ্ৰী আহি গৈছোঁ, যাওঁতে টিকেটটো কাটি লৈছোঁ, ইমান মানে চৰকাৰৰ কি কৰি লছ দি লাভ নাই। তো এতিয়া আমি টিকেট প্লেটফৰ্মত আছোঁ, আৰু 4:30 বজাত ট্ৰেইন আছে আমাৰ। তো থেংক ইউ ফৰ ৱাচিং, ভাল লাগিলে ভিডিঅ'টো শ্বেয়াৰ এটা কৰি, ছাবস্ক্ৰাইবটো মোটামুটি কৰিব, লাইক